পয়সা কামাদো যে কাপে লাই আহা হপ দেখা না কি ইয়া তাতো কল পম উজ্জ্বল ভবিষ্যৎ কামনা কৰিছো আৰু ট্ৰাই কৰি যাবা ভাল ভাল ভিডিও বনাই থাকক বুলি আশা আছে বেলেগ মানে ভাল লাগিছে যিটো ভাল লাগিছে ন মানে আপোনাক কব পৰা নাই কেনেকুৱা ভাল লাগিছে মানে মোৰ লগত কথা পাতি নেকি না আজি ফাৰ্ষ্ট টাইম কথা পাতিছো ন আপোনাৰ লগত কি আৰু আপোনাৰ এই ফিল্ম এখন আহি আছিলে নহয় ফিল্ম কোন কি হল কিবাটো কি কয় দৰ্শকখানাত কিবা সম্বৰ্ধনা কিবা হোৱাৰ কাৰণে এইটো কেঞ্চেল হ'ল এক্সামটো এতিয়া আকৌ বোলে এক তাৰিখে আহিব লাগে বুলি কৈছে বস্তুটো কি এক্সামটো পাছ কৰিলে চাকৰি দিব বিন চাগে ফেল কৰিলে ফেল আৰু পঢ়াই নাই মই ন গেদা ছোৱালী হয় নাই আপুনিতো গৰু বুলি মাতে মোক ন সুধিব বিচাৰিছো আপোনাৰ ফেভৰেট বস্তু কি কালাৰ কি মানে কি খাই ভাল পায় মানে মই আজিলৈকে ব্লেক মই ভাল পাওঁ কাৰণে ভাল পাওঁ কিয় ভাল পায় ৰিজন এটাটো থাকিব লাগিব ন ভাল পায় ব্লেকত মানে মই ভাবো মানে ব্লেকত মোক বহুত শ্যুট কৰে মানে বহুত হেণ্ডসম লাগে যেন ভাবো মানে
আচ্ছা, মই মানে ব্লেকত আপোনাৰ হেণ্ডচাম যেন লগা নাই, মানে নালাগে মানে মোক। কিয় লাগে তোক? হোৱাইট, মানে হোৱাইটটো মানে পিন্ধিলে কিবা এটা ভাল লাগে, মানে মনত কিবা এটা শান্তি, তাৰ কাৰণে আৰু। আৰু বাকী আপোনাৰ বাকী আজি এনেকে মনত পৰাৰ কাৰণ? মনত পৰাৰ কাৰণ মানে আপোনালোকেতো চেলিব্ৰিটি মানুহ, মানে অফিচত সদায় ফোন কৰি যাবা, কামত সদায় মনত থাকে, কৰি যাবা। তো মানে ঘৰত ব্যস্ত থাকে বুলি ভাবি মানে ফোন চোন নকৰো আৰু। এৰি নহয় এৰি নহয়, আপুনি কি আপুনি এনচাৰটো দিয়ক আকৌ, মই কুৱেশ্যন সুধি যাম। কি ভৱিষ্যতে কিবা এতিয়াতো আপোনাৰ প্লেনিং কি, মানে ভৱিষ্যতত কি কি কৰিব বিচাৰে আৰু বিয়া চিয়া হোৱাৰ পাছত মানে? বিয়া হোৱা মোৰ একদম এতিয়া প্লেনিং নাই। এতিয়া মোৰ অলপ আৰু মানে চাকৰিতে থাকে, মোকো যেনেকে তোৰ লাগে তেনেকে, লাইক ক'ত কিহত পাওঁ, কোনে কি কৰে নাজানো আৰু। এতিয়া এজ এ টিচাৰ আছো কলেজ এখনত, আচ্ছা আচ্ছা, গভৰ্ণমেণ্ট কলেজৰ টিচাৰ লাগে, যাতে 1 লাখ পাওঁ দৰমহা। মই শুনিছিলোঁ বাৰু আপুনি এনেকে জব চব কৰে বুলি, বাট মই মানে ভালকে জনা নাছিলোঁ আৰু। সেইটো কাৰণে এতিয়া ট্ৰাই কৰি আছো আৰু এক্সামৰ কাৰণে। ট্ৰাই কৰি বাকী থাকিম, ভগৱানৰ ওচৰত প্ৰে কৰি থাকিম আপুনি যাতে যেন আপোনাৰ জীৱনটো সফল হওক। মই অশেষ ধন্যবাদ জনাইছো তোমাৰ তোমাৰ এই কথা। আপুনি মোক থেংক ইউ ক'ব নালাগে, থেংক ইউ, মই আপোনাক কৈছোঁ যাতে যেন টাইম দিছে আপুনি মোৰ কাৰণে, মানে মানে মোৰ সঁচাকৈ আজি বহুত বেছি ভাল লাগিছে, কি হৈছে জানো, মানে কিবা এটা ভাল লাগিছে। হা, কোনখিনি ভিডিঅ'টো? ভিডিঅ'টো ভাল লাগিছে, কিন্তু মই মানে ইমান মোৰ এক্সপিৰিয়েঞ্চ নাই, মানে মই যি ক'ব বিচাৰিছোঁ মানে অলপ কম হৈছে যেন লাগিছে, মানে কিবা এটাত ক'ৰবাত থাকি গৈছে, মানে এইটো এই নকওঁ আৰু, মই ইমানো কিবা ডাঙৰ মানুহ নহয় যে এইটো ভুল হৈছে এইটো ভুল হৈছে বুলি আঙুলিয়াই দিব নোৱাৰোঁ। কোৰিয়াগ্ৰাফিটো মাতিব লাগিছে, কোৰিয়াগ্ৰাফটো ভালে হৈছে, অলপ থাকি গৈছে, বাট একো নাই, সৰুৰ পৰাটো ডাঙৰ হয় ন। তো এতিয়া মানে আপুনি ৰিলেশ্যনশ্বিপত আছেনে? মই আছো মোৰ মাৰ লগত, পাপাৰ লগত, মোৰ ভণ্টিৰ লগত ৰিলেশ্যনশ্বিপত। লিভিং ৰিলেশ্যনশ্বিপ? লিভিং ৰিলেশ্যনশ্বিপত আছে, এইখন ঘৰতে থাকো মোৰ মা পাপাৰ লগত। মই মানে আপুনি এতিয়া মানে যিটো মানে এতিয়া ভাল মানে লাভাৰ যে কয় নহয় গাৰ্লফ্ৰেণ্ড বুলি, তো এনেকুৱা ৰিলেশ্যনশ্বিপত আছেনে আপুনি? কি কৈছে? মানে গাৰ্লফ্ৰেণ্ড আছেনে বুলি সুধিছো, মানে নাই যদি মোক মানে পটাব পাৰি আৰু। তোমাৰ নাই নেকি? একচুৱেলি আছিলে, তো ক'বলৈ নাযাওঁ আৰু, কিবা আছিলে মোৰো, তো আপোনাৰ গাৰ্লফ্ৰেণ্ড আছেনে সুধিছো আৰু। তোমাৰ ধেৰ আছে বুলি শুনিছিলো দেই মই। শুনিছা যদি ভালেই আৰু, ভাল কথা, বাট আপোনাৰ গাৰ্লফ্ৰেণ্ড আছেনে সেইটো কওক আকৌ। এইটো চিক্ৰেট হয় মানে, মই যাতে নকওঁ বুলি বিচাৰোঁ। আছে নে নাই? আছে যদি আছে, নাই যদি নাই। সিক্রেট, ইটস এ সিক্রেট। আরে আমি তো এদিন না হলে আই ক্যান টেল টু এনিওয়ান অ্যাবাউট ইট, বাট দ্য সিক্রেট এন্ড ইটস মাই পার্সোনাল। মই মই তো আপনার উসরতে আছো না, মানে কিবা কি কয় মই কারো হওয়া নাই নয় কিনি, জাস্ট মই কোনো সু মোর লগত নাই, মোৰ লগততো কোনো নাই, মইহে সুধিছো আপোনাক। মানে মোকো বিলিভ কৰা হেৰি দিলে নেকি, মানে জীৱনত লগ পোৱা নিচিনা, লগ নোপোৱাৰ নিচিনাকে বিহেভ কৰি আছে আপুনি, ইমানো লেবেল দিব নালাগে দিয়ক দে। আপোনাক ভাল পোৱাৰ কাৰণে ফোন কৰিছোঁ, আপোনাক ইমান ফাৰ্ষ্ট টাইম মই আপোনাক ফোনত কথা পাতিছোঁ, চ' তাৰ কাৰণে সুধিছোঁ আৰু। মানে অপাৰেটিংটো আগৰ পৰাই মই কৰি থাকোঁ, মানে কেতিয়াবা কেতিয়াবা পাগলটো মানে কৰি দিছে মানে ল'ৰা এজনে দে লাগাছো ল'ৰা নহয়, লাগাছো জাতটো কি আছিলে নাজানো, কিন্তু নাম নামটো মানে কিবা এটা আছিলে, মানে পাগল কৰাই দিলে, নামো পাহৰি থাকিলোঁ, জাতো পাহৰি থাকিলোঁ, মানে উপাধিও পাহৰি থাকিলোঁ মানে। মানে সি আমাৰ এৰিয়াৰে হয় বুলি এনেকে কব দিব পাৰিছে,
তোমার নামও এয়ারপোর্ট স্টার্ট হয়, এই লজনের নামও এয়ারপোর্ট স্টার্ট হয়। নাম তো কাপ কিনতন পামল আদে কিন্তু কাপ কিনতন ন ওকাই নম ওকাই মা তো পিসা কই না থাকে তো বলো কো তো আপনা আপনা লগত আজ ফার্স্ট টাইম পাতিছে বহুত ভাল লাগিছে আপনি আইমনি হয় জানো অ হাইমনি ইমান অনকালে মু কেটিং করিব পাইলো মাই গড হবে বহুত ভাল লাগিছে আপনাকো ভাল লাগে আপনার একটিং হ্যাঁ আপুনি যেনেকুৱা টাইপৰ ময়ো তেনেকুৱা টাইপৰে আৰু আদা পাগল মানে গম পাইনে আপুনি যেনেকুৱা মেণ্টেল ময়ো তেনেকুৱা মেণ্টেল আৰু আপোনাৰ নতুন গানটো ভাল লাগিল নে কিন্তু আপোনাৰো ভাল লাগিছে গম পাইনে আপোনাৰ ভাল লাগিল এ আপোনাৰ গাৰ্লফ্ৰেণ্ড আছে না কওক না মানে জানিব ইচ্ছা আছে ন মোৰ মানে মনটো বহুত মানে এইটোৱে জানিব ইচ্ছা আছে সবৰে আছে মানে সবৰ মানে বেছিভাগ মোৰ মানে আপোনাৰ গাৰ্লফ্ৰেণ্ড আছে না কওক না মোৰ গাৰ্লফ্ৰেণ্ড নাই মোৰ ফ্ৰেণ্ড আছে ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ড নাই দেন মই গাৰ্লফ্ৰেণ্ড হ'ব পাৰিম নে গাৰ্লফ্ৰেণ্ড নহয় ৱাইফ হ'ব পাৰিম নে মো গার্লফ্রেন্ড হবো নয় ওয়াইফ হবো পারি বাদে কিন্তু কিন্তু 35 সনত হব আচ্ছা 32 সনত বিয়া পাতি রকি থাকি বিয়া নহব দে বিয়া তো বড় আপনা লগতে হব মই থ্যাংক ইউ সেম টু ইউ সেম টু ইউ ঠিক আছে দিও আপনি ভালকে থাকক আর কি কম আর ভাল লাগিল আজি আপনা লগত কথা পাতি থাকক সুস্থ থাকক মানে মোক গম পাইছে আৰু মই বুলি তো মানে একচুৱেলি আমি কলে কৰোঁগো এতিয়া কলে কৰিছে কি কি কৈছে হেল্ল' মই ঘৰত আছো এইটো লগৰ ছোৱালী এই অৰ্ণৱ দা আই এম চাইকেল ৰাইডাৰ আই এম চাইকেল ৰাইডাৰ একো নাই এইটোৱে মজা মজা আয়া বহুত মজা আয়া আতিমা আতিমা গজব বেজিতি তই মোক চিনি নাপাও ৰ অৱস্থা বেয়া কৰি দিম ৰ এ অৰ্ণৱ দা অৰ্ণৱ দা থেংক ইউ টাইম দিয়াৰ বাবে সকলো বিতে এবং চেনেলক বিষয়ে এঙচপাক ফুটবল খেলি গ্ৰুপৰ নাম মইতো সেইকাৰণে সোনকালে কৈ দিয়ক আৰু নিশ্চয় নিশ্চয় ল'ম না থেংক ইউ আই মাম আছো মই কল দিয়ে কৈছে মোক নাম্বাৰ মাম আৰু মোক নাম্বাৰ কি কল দিয়ে দেই নিশ্চয় আদাই চ' ভিডিঅ' দেম আপোনাৰ ফিনিশ সো ভিডিও চাই কেনেকুৱা লাগিলে কমেন্ট বক্সত জনাব আৰু কাপুনি আয়া লাং আৰু আমাৰ প্ৰজেক্টো আহি আছে অতি সোনকালে পূজাত দেখি পাব তিনিখন ফিল্ম আপোনালোকে মোৰ যক তেগিয়াক বুলি ফিল্ম এখনো আহিব মোৰ আহিব দেখি পাব আৰু মাবম চাম ব্ৰ ফিল্মটো শ্বুট শেষ হোৱা নাই বাৰু আৰু মীমাক ফিল্ম শেষ হ'ল বাৰু চব পূজা চব কাৰ্বিক এখন নাখা ৰাখিছোঁ আৰু বাই বাই টাটা